বৰবৰ জেলৰ পৰা যেতিয়া বৰবৰুৱা আৰক্ষী চকীৰ পুলিচে সুমি তাৰ্কিক আৰু বিশালক লৈ আনিছিলে দুদিনৰ কাৰণে আৰু আনিছিলে জেৰা কৰিবৰ কাৰণে আৰু জেৰা কৰা সময়ত সুমি আৰু বিশালক একেলগে জেৰা কৰিছিলে আৰু জেৰাৰ সময়ত সুমি যিহেতু বহুত চতুৰ সেইবাবে সকলো দোষ বিশালৰ ওপৰত জাপি দিছিলে কাৰণ যেতিয়া জেৰা কৰি আছিলে তেতিয়া সুমিয়ে কৈছিলে যে ধনবিলাক মই অনা নাই আৰু মোৰ যিখন বিয়া সেই বিয়াখন আচলতে বিশালেহে ধন খৰচ কৰিছে মই ধন খৰচ কৰিবলৈ বিশালক কোৱা নাছিলোঁ গতিকে কোন সঁচা কোন মিছা আৰু বিশালেও কৈছে সুমিয়ে টকাবিলাক আনিছিল আৰু আনি বিশালক কিছু টকা দিছিল কিছু টকা দিয়া নাছিল গতিকে যেতিয়া সুমি আৰু বিশালক একেলগে বহুৱাই বৰবৰা আৰক্ষী চকীত জেৰা কৰিছিলে তেতিয়া সুমি আৰু বিশালৰ মাজত তয়াময়া ৰণ লাগিছিলে মানে কাজিয়া লাগিছিলে আৰু সুমিয়ে সকলো দোষ বিশালৰ ওপৰত জাপি দিছিলে গতিকে সুমি প্ৰথম অৱস্থাৰ পৰাই মিছা কথা কৈ আহিছে আৰু সকলো দোষ বিশালৰ ওপৰত জাপি দিছিলে সুমিয়ে প্ৰথম অৱস্থাত কৈছিলে যে বিশাল মোৰ ভাইটি আৰু ইমান ধুনীয়াকৈ সংবাদ মাধ্যমৰ আগত কোৱা দেখিবলৈ পাইছিলোঁ কিন্তু এতিয়া সুমি আৰু বিশালৰ মাজত তয়াময়া ৰণ অৰ্থাৎ দুয়োৰে মাজত জেৰাৰ সময়ত কাজিয়া লাগিছে কাৰণ বিশালে যেতিয়া সঁচা কথাবিলাক কৈ দিয়ে তেতিয়া সুমিয়ে মানি ল'বলৈ টান পায় আৰু এইবাবে বিশালৰ লগত কাজিয়া হৈছে আৰক্ষীয়ে দুয়োজনকে ধমকি দিছে গতিকে বলক পলম নকৰি জ্যেষ্ঠ সাংবাদিক অতনু ভূঞা ডাঙৰীয়াদেৱে সত্যৰ আধাৰত ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্য এটা নতুন তথ্য পুনৰ সুমি আৰু বিশালৰ কথা ক'ব বিচাৰিছোঁ সুমি আৰু বিশাল আৰু তাৰ্কিক তিনিজন বৰ্তমান ডিব্ৰুগড়ৰ বৰবৰুৱা আৰক্ষী চকীত আছে তিনিওকে আজি আৰক্ষীয়ে জেৰা কৰিছে চি আই ডিৰ দলেও জেৰা কৰিছে এই জেৰাৰ সময়ত চাঞ্চল্যকৰ তথ্য সদৰি গৈছে সুমি কি কৰা নাছিল বিশালে সুমিৰ বাবে বিশালে যথেষ্ট কাম কৰিছিল বিশালে ট্ৰেডিঙৰ নামত যি ধন আত্মসাত কৰিছিল ইয়াৰে বৃহৎ অংশৰ ধন সুমিৰ লগত বিনিয়োগ কৰিছিল সুমিৰ বিয়া উদয়পুৰত পাতি দিছিল উদয়পুৰৰ ফাইভ ষ্টাৰ ৰিজৰ্টত বিবাহৰ বাবে প্ৰায় 5 কোটি টকা ব্যয় কৰা হৈছিল গুৱাহাটীৰ পৰা ইণ্ডিগ'ৰ এখন বিমানত পৰিয়ালৰ আটাইবোৰ সদস্যক দিল্লী হৈ উদয়পুৰলৈ লৈ গৈছিল য'ত যতীন বৰা আৰু তেওঁৰ পৰিবাৰ দীক্ষু আৰু তেওঁৰ পৰিবাৰকে ধৰি বিভিন্ন শিল্পীও আছিল আনকি সেইখন বিমানত এনে কিছুমান লোকক চুমিয়ে লৈ গৈছিল যিসকল লোকে জীৱনত বিমানত কেতিয়াও উঠি পোৱা নাছিল সেই সমস্ত ব্যয় বহন কৰিছিল বিশালে ইতিমধ্যে চুমিয়ে বাৰে বাৰে আৰক্ষীৰ জেৰাৰ আগত কৈছিল যে এনেধৰণৰ বিলাসবহুল বিবাহ আয়োজন কৰাটো তেওঁৰ উদ্দেশ্য নাছিল কিন্তু ভাতৃ বিশালে বাৰে বাৰে সুমিক এনেধৰণৰ বিবাহৰ প্ৰস্তাৱ দিছিল এতিয়া সুমিৰ বক্তব্য সত্য নে বিশালৰ বক্তব্য সত্য সেয়া তাৎপৰ্যপূৰ্ণ কথা এতিয়া আৰক্ষীয়ে বুধবাৰৰ দিনটোত দুয়োকে ৰাতিপুৱা পৰা দুপৰীয়া পৰ্যন্ত সন্ধিয়া পৰ্যন্ত একেলগে জেৰা কৰে আচলতে বৰবৰুৱা আৰক্ষী চকীত মহিলাৰ কোনো লকআপৰ ব্যৱস্থা নাছিল কিন্তু কালি সুমিয়ে তাৰ্কিক আৰু বিশালক বৰবৰুৱা আৰক্ষী চকীয়ে লৈ অনাৰ লগে লগে পৃথকভাৱে মহিলা লকআপৰ ব্যৱস্থা কৰা হয় নিশা মহিলা লকআপত অকলে কটাইছিল সুমি আন এটা লকআপত কটাইছিল বিশাল আৰু তাৰ্কি পোৱাৰ ভাগত সুমিয়ে টুথব্ৰাছ কৰিব বিচাৰিছিল সেই সময়ত আৰক্ষীৰ ফালৰ পৰা কিনি দিয়া হৈছিল এটা টুথপেষ্ট টুথব্ৰাছ কৰি মুখ হাত ধোৱাৰ পিছত আৰক্ষী থানাৰ ফালৰ পৰা সুমি বিশাল তাৰ্কিকৰ বাবে চব্জি ভাজিৰ ব্যৱস্থা কৰা হৈছিল ৰাতিপুৱাৰ আহাৰ ৰূপে সেই আহাৰ গ্ৰহণ কৰাৰ পিছত প্ৰাতঃকৰ্ম সমৰ্পণ কৰাৰ পিছতেই দুপৰীয়া প্ৰায় 11 বজাৰ পৰা সুমি বিশাল আৰু তাৰ্কিকক জেৰা কৰে চি আই ডি দলটোৱে খবৰ অনুসৰি এটা সময়ত সুমি আৰু বিশালক একেলগে বহুৱাই জেৰা কৰে আৰক্ষী দলটোৱে কিন্তু সেই জেৰাৰ সময়ত দুয়োৰে মাজত তীব্ৰ মতভেদ সৃষ্টি হৈছিল দুয়োৰে মাজত দুৰ্বাদল কাজিয়া লাগিছিল যিগৰাকী সুমিয়ে বিশাল মোৰ ভায়েক ভায়েক বুলি বিভিন্ন সময়ত কৈ আছিল যি বিশালে সুমিক বায়েক বুলি কৈ উপাৰ্জন কৰা বা প্ৰবঞ্চনা কৰি লাভ কৰা ধনৰ বৃহৎ অংশ ব্যৱহাৰ কৰিছিল সেই সুমি আৰু বিশালৰ মাজত আজি প্ৰচণ্ড কাজিয়া লাগিছিল কাজিয়াৰ সূত্ৰপাত হৈছিল আৰক্ষীৰ জেৰাৰ বাবে আৰক্ষীৰ বিভিন্ন জেৰাত দুয়োৰে বক্তব্য আছিল ভিন্ন ধৰণৰ আৰক্ষীয়ে প্ৰশ্ন সুধিছিল যে ট্ৰেডিঙৰ বাবে ধনবোৰ ক'ৰ পৰা অনা হৈছিল লগে লগে বিশালে কৈছিল মই নাজানো সুমিয়ে বিভিন্নজনৰ সৈতে সংগ্ৰহ কৰি ক্লায়েণ্ট সংগ্ৰহ কৰিছিল আৰু সেই ধন বিনিয়োগৰ নামত মোৰ ওচৰলৈ আনিছিল যদিও সেই ধনৰ কিছু অংশ মোক দি বাকীবোৰ কাম নিজৰ বিলাসী জীৱনত ব্যৱহাৰ কৰিছিল লগে লগে ইয়াৰ প্ৰতিবাদ কৰে সুমিয়ে সুমিৰ মতে তাই কাৰোবাৰ টকা অনা নাছিল যি টকা আহিছিল বিশাললৈ লগে লগে বিশাল আৰু সুমিৰ মাজত আৰক্ষীৰ সন্মুখতে মতভেদ হৈ কাজিয়া চূড়ান্ত পৰ্যায়ত পাইছিল
এই কাজিয়া দেখি আরক্ষে বারে বারে দুইকে ধমকি দি মনে মনে থাকবলীয় পরিবেশের সৃষ্টি হয়েছিল। আসলতে বিশালক যেটা গ্রেপ্তার করা হয়েছিল বিশালে তার আগে কোনো ধরনের অধিবক্তার সহ আলোচনা করা নাছিল। কারাগারে যাওয়ার পিছত বিশালের সঙ্গে অধিবক্তায় কথা পাতে। ইতিমধ্যে সুমিয়া আত্মসমর্পণ করার পূর্বে গুয়াহাটির এজন আগশারীর অধিবক্তার সঙ্গে বিতংভাবে কথা পাতিছিল। অধিবক্তার ফলের সুমিক বিভিন্ন পরামর্শ আগবা হয়েছিল, কৈছিল যে আরক্ষীর জেরাত এইবর কথা যাতে স্বীকার নকরে, বারে বারে যাতে সমগ্র দোষ বিশালের উপর চাপি দিয়া হয়। কার্যত সেই ঘটনায় সংঘটিত হল। সুমিয়ার বিশালক সম্মুখত রাখি আরক্ষে যেটা জেরা করেছিল, সুমিয়ে বারে বারে সমস্ত দোষ বিশালক চাপি দিয়ে, ইয়ার বিপরীতে বিশালেও সমস্ত দোষ সুমিক চাপি দিয়ে। এনে অবস্থাত দুইরে মাজত তীব্র বাক বিতান্তর সৃষ্টি হয়। এটা দুইরে বক্তব্যক পুঙ্খানুপুঙ্খভাবে পরীক্ষা করেছে CID-এ। CID-এর হাতত এটা আরও একটা দিন আছে, সেই দিনটি হয়েছে কাইলৈ। কাইলৈর দিনটিতো সুমিয়ার বিশাল আর তার্কিকক জেরা করব পারিব আরক্ষীর দলটোয় বা CID দলটোয়। সুমি বিশালের মতভেদর বিভিন্ন তথ্যর পিছত সেই প্রশ্ন লো তার্কিকক প্রশ্ন করা হয়েছে, তার্কিকে ইয়ার উত্তর দিছে আর এই আটাইব প্রশ্নের উত্তর মিলিছে না নাই তাক পরীক্ষা করা হয়েছে। কিন্তু বারে বারে আরক্ষীর উচ্চস্তরীয় সূত্রের মতে তিনিরে বক্তব্যের মধ্যে ভিন্নতা আছে। বারে বারে সুমিয়া সমস্ত দোষ বিশালক জাপি দিব বিচাৰিছে। কিন্তু বিশালে বারে বারে কৈছে তেওঁ যি ধন লাভ করে তার বৃহৎ অংশ সুমিয়ে উড়াই দিছিল। কিন্তু সুমিয়া ইয়াক অস্বীকার করেছে। জেরা অব্যাহত আছে, কাইলৈ দিনটোতো জেরা অনুষ্ঠিত হব, আজি নিশা আর কিছু সময়ের পিছত সুমিক পুনের লকাপলে প্রেরণ করা হবে। আর এটা লকাপত বিশাল আর তার্কিকা কটাব লাগিব। ইয়ার পূর্বে আজি নিশার ভাগত আরক্ষী থানায় ওচরের হোটেলেরপা তেওঁলোকের বাবে আহারের ব্যবস্থা করব, কাইলৈ পুনের জেরা হব। এটা কথা স্পষ্ট হয়েছে, আজি জেরার মাজত সুমিয়ার বিশালের মাজত প্রচণ্ড কাজিয়া লাগিছে।